एवरीवन वेलकम टू माय चैनल राइस रिस कलेक्शन आज आकुआहिलो आपनलक सोले अलग बिजी आसिलो सो एटुकने नतुन भिडियो दिबो परा नाय आगर भिडियो बे दिया आसिलो आरो एटा कथा कइदु एइ दुदिन अलग बिजी कारण मोर 13 तारिख पर मोर राइस रिस कलेक्शन शोरूम खन ओपेनिंग करा हबो मोर याते मोर निज घर फ्रन्टते सो आपनलक इच्छा करिले 13 तारिखे आही साबोही पारे नतुन नतुन डिजाइन एकदम अफर दिया हबो रिजनेबल प्राइस जे नतुन के शोरूम खुलिम सो सब डिस्काउंट थाकिबो जेखन आपनलक इच्छा करिले निजे आही लबोही पारिबो हे दिना आरो एटा कथा মেইনলি কথা যদি আপোনালোকে ফার্স্ট চাইছে মোৰ চেনেলটো লাইক কৰিব কমেন্ট কৰিব পাৰিলে শেয়ার কৰি দিব আৰু সাবস্ক্রাইব কৰিলে নাপাহৰিব যিমান পাৰে আপোনালোকে সাবস্ক্রাইব কৰিব সদায় সাবস্ক্রাইব কৰিবলৈ এটা কাৰণে কওঁ যাতে আপোনালোকে নতুন আপডেটছবোৰ গম পায় যে মোৰ নতুন ভিডিঅ' ৰিচেণ্ট কি মই আপলোড কৰিছোঁ বা নতুন কালেকশ্যন কি মোৰ শ্বৰ্ট এভেইলেবল হৈছে সো এনিৱেজ বৰ বেছি দেৰি নকৰোঁ ষ্টাৰ্টিঙত আজি অলপ মই ধুনীয়া ধুনীয়া কিছুমান ষ্টোনৰ কালেকশ্যন দেখাম যিবোৰ ৰিষ্টক হৈছে আৰু বহুতখিনি কালেকশ্যন ৰিষ্টক হৈছে বাট সব মই এতিয়া দেখাই নিদিওঁ কথা আছে কাৰণ কেলেকি শ্ব'ৰুম খুলিম আপোনালোকে জানে শ্ব'ৰুমত যথেষ্টখিনি জুৱেলাৰি লাগে সব আপোনালোকক মই লাইভ দেখাই দিব নোৱাৰোঁ বা ভিডিঅ' কৰি দিব পাৰোঁ কাৰণ অলপ বুকিং কৰি দিয়ে অলপ অলপ চেল হৈ যায় সেইটো কাৰণে মই কিছুমান ইউনিক কালেকশ্যন মই অলপ বেলেগকৈ ৰাখিছোঁ সেইটো মোৰ নেক্সট মোৰ শ্ব'ৰুমৰ পৰা লাইভ আহিম আপোনালোকৰ ওচৰলৈ চ' অ'কে আৰম্ভণিতে আজি কিছুমান ষ্ট'নৰ কালেকশ্যন দেখাম ধুনীয়া ধুনীয়া ষ্ট'নৰ কালেকশ্যন একদম ৰিজনেবল প্ৰাইজত আপোনালোকে ল'ব পাৰিব এইবোৰ বহুতে চাগে আপোনালোকে এইবোৰ কালেকশ্যন মোৰ পৰা আগতেও লৈছে বা বহুতে লৈছে কাৰণ একদমেই ৰিজনেবল প্ৰাইজ হয় যে ইমান হাই ৰেটৰো নহয় চবেই ল'ব পৰা আপোনালোকৰ হয়তো আপোনালোকে বেলেগ মেটেৰিয়েলৰ জুৱেলাৰী আপোনালোকে ল'ব পাৰে বাট মই আপোনালোকক সঁচাকৈ কওঁ আপোনালোকে যদি এটা পইচা ইনভেষ্ট কৰে এনেকুৱা এটা জুৱেলাৰী ল'ব যিটো আপোনালোকৰ গাত নালাগে ধৰক মই এটা চিলভাৰৰ ওপৰত লৈছোঁ যি নহয় মেটেৰিয়েলটো হৈছে আমাৰ বেছি ডিপেণ্ড কৰে মেটেৰিয়েলটোৰ ওপৰত চ' ইউ মাষ্ট ন' আপোনালোকে জানিব লাগিব হোৱাট ইজ দ্য মেটেৰিয়েল মেটেৰিয়েলটো কিহৰ হয় আজিকালি বহুতখিনি ওলাই গৈছে তেনেকুৱা কম্পেনী এণ্ড অল বাট ইমিটেশ্যন জুৱেলাৰী এণ্ড অল চ' বি কেয়াৰফুল আপোনালোক এনেকুৱা বস্তুবোৰ নল'ব যদি আপোনালোকে বিচাৰে ল'ব আই ডোণ্ট চে মই নকওঁ কাকো নল'ব বুলি বাট মই প্ৰিফাৰ কৰোঁ আপোনালোকক যিমান পাৰে আপোনালোকৰ ৰূপৰ বস্তু লওক আপোনালোকে চব হয়তো এফৰ্ড কৰিব নোৱাৰে এইবোৰ হেভি বস্তু আপোনালোকে ৰিজনেবল প্ৰাইজত লওক যেনেকৈ মই এতিয়া এইখিনি লৈ আহিছোঁ আপোনালোকৰ ওচৰত ষ্ট'নৰ কালেকশ্যন চবেই পিন্ধিব পাৰে আপোনালোকৰ ইচ্ছা যদি মন গৈছে আপোনালোকৰ পিন্ধিবলৈ দেন ইউ কেন গ' ফৰ ইট একদম ৰিজনেবল প্ৰাইজত আৰু কালাৰ কম্বিনেশ্যন খিনি ওৱান বাই ওৱান আপোনালোকক দেখাই দিম জাষ্ট চাই যাব আৰু এটা কথা ইম্পৰ্টেণ্ট কথা মোৰ পেজ ৰাজেশ্ৰীজ কালেকশ্যন বা মোৰ ইউটিউব চেনেল ৰাজেশ্ৰীজ কালেকশ্যন এই চেনেলটোত বা এই পেজ আছে মোৰ ফেচবুক পেজ ৰাজেশ্ৰীজ কালেকশ্যন ইয়াত কিন্তু অকল ৰূপৰ বস্তুৱে পোৱা যায় বা ইমিটেশ্যন জুৱেলাৰী কপাৰ বেছ 6 মান্থ গেৰেণ্টি 14 বছৰ গেৰেণ্টি সেইবোৰ জুৱেলাৰী পোৱা নাযায় কাৰণ আপোনালোকে জানে ৰূপৰ হৈছে হোল লাইফ গেৰেণ্টি ৰূপ ৰূপে সোণ শুনেই সেইকাৰণে তেওঁলোকক তুলনা বেলেগ অলপ কেতিয়াও কৰিব নোৱাৰে বা কোনেও 14 বছৰ গেৰেণ্টি দিব নোৱাৰে ৰূপৰ বস্তু আমি ৰূপৰ বস্তু হোল লাইফ গেৰেণ্টি দিওঁ অ হয় ইয়াৰ পলিচটো আমি গেৰেণ্টি নিদিব পাৰোঁ কাৰণ পলিচটো আপোনালোকৰ ইউজৰ ওপৰত ডিপেণ্ড হয় আপোনালোকে পানী লগাই দিব স্প্ৰে ল'ব ডেফিনেটলি ইয়াৰ পলিচটো যাবগৈ বা আপোনালোকে স্প্ৰে দিয়ে যদি নামাৰে ধুনীয়াকৈ বস্তু ইউজ কৰে তেতিয়া আপোনালোকৰ এইটো বছৰ বছৰ ধৰি যাব একোকে নহয় চকে চাব পাৰে বিৰাট ধুনীয়া এটা মৰম লগা ছেট এইবোৰ ৰিষ্টক হৈছে বিৰাট ধুনীয়া ধুনীয়া চাব পাৰে আপোনালোকে আজি ভালকৈ ক্লিয়াৰকৈ দেখিছে নাই গম পোৱা নাই লাইটৰ অলপ পোহৰটো অকণমান কম আছে এনিৱেইজ ষ্ট'নৰ ছেট এইবোৰ পিয়'ৰ চিলভাৰ কমপ্লিট পিংকত হয় দেই একদম নিউ ষ্টক হয় জাষ্ট আজি আহি পাইছেহি এইটো আৰু এইবোৰ এনেকুৱা মোৰ ওচৰত এভেইলেবল কালাৰ আছে এইটো মই জাষ্ট এনেকৈ লগাইছোঁ আৰু ইয়াৰৰিংযোৰ ইয়াৰ কেনেকুৱা হ'ব দেখাই দিছোঁ আপোনালোকক ইয়াৰৰিংযোৰ আহিব এইটো টাইপৰ হেঙিং ইয়াৰ একদম চিম্পল ৱেয়াৰ ল'ব বিচাৰে ৰূপৰ বস্তু এটা লওক কম মূল্যত লওক লাগিলে ল'ব পাৰিব এইবোৰ ল'ব পাৰিব ইয়াৰৰিংযোৰ ইয়াৰ হেঙিং হয় টপ হ'লে ইয়াৰ প্ৰাইচটো অলপ কম আছিলে বাট আগতো ইয়াৰ প্ৰাইচবোৰ কম আছিলে 1600তে পাইছিলে আপোনালোকে বা 1800তে পাইছিলে বাট এতিয়া ৰিচেণ্ট নিউ ষ্টক হৈছে ৰূপৰ দাম ৰূপৰ আৰু চিলভাৰৰ দামবোৰ সদায় আপ ডাউন হৈ থাকে আপোনালোকে জানে একেটা ৰেট কেতিয়াও নাথাকে সেই ঠিক তেনেদৰে ইয়াৰ এতিয়া প্ৰাইচটো ৰিচেণ্ট ৰানিং প্ৰাইচ এইবোৰৰ হৈছে আপোনাৰ 2000কে চ' যদি লাগে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব ইয়াৰৰিংযোৰ কিন্তু হেঙিং ইয়াৰৰিং হয় প্ৰাইচ ইজ 2000 এয়া পূৰা পিংক ষ্ট'ন চিম্পল হয় আৰু এনেকুৱা কি কালাৰ কম্বিনেশ্যন আপোনাৰ দেখাই দিছোঁ এইটোত আছে পাৰ্পল কালাৰ যদি আপোনালোকে কমপ্লিট পাৰ্পল লাগে দেন ইউ কেন গ' ফৰ ইট ইউ কেন ৱেয়াৰ উইথ এনি ড্ৰেছ নট অনলি শাড়ী নট অনলি চাদৰ মেখেলা বাট ৱেষ্টাৰ্ণ কাপোৰ লগতো আপোনালোকে ষ্ট'নৰ কালেকশ্যন স্পেচিয়েলি পিন্ধিব পাৰে এইটো হৈছে একদম পাৰ্পল কালাৰ এইটো হৈছে এটা পাৰ্পল কালাৰ এয়া আৰু প্ৰথমত দেখালোঁ আপোনালোকক মই পিংক তাৰপাছত আহি গ'ল পাৰ্পল তাৰপাছত এণ্ড দ্য আদাৰ ওৱান ইজ গ্ৰীণ এইটো গ্ৰীণ দ্য প্ৰাইজ উইল বি চেম 2000 ইয়াৰৰিং উইল বি চেম হেঙিং ওৱান
2000 তাৰ পিছত ড্ৰোৱানটো দেখাইছোঁ পিংক এণ্ড হোৱাইট কম্বিনেশ্যন ইয়াত কিন্তু ওপৰত যিখিনি ষ্টোন দেখিছে আপোনালোকে পূৰা ষ্টোনকেইটা পিংকত আছে তলত যিখিনি হেং হৈছে কমপ্লিট হোৱাইট ষ্টোন হয় দ্য আপাৰ ইজ পিংক এণ্ড দ্য ডাউনৱাৰ্ড তলৰখিনি হৈছে হোৱাইট কালাৰ দুটা কম্বিনেশ্যনত এইটো চেম প্ৰাইচ 2000 ইচ আপোনালোকে সুধিব পাৰে আগৰ প্ৰাইচবোৰ কম আছিলে এতিয়া কিয় বেছি হ'ল সেইটো কথাই আপ ডাউন হৈ থাকে ৰূপৰ বস্তু সোণৰ বস্তু এইটো এইটো কালাৰকেইটা কম্বিনেশ্যন আপোনালোকক মই দেখাই দিছোঁ আৰু এটা আছে পূৰা বগা কমপ্লিট হোৱাইট একচুৱেলি ধৰিব পৰা নাই বহুতখিনি কালেকশ্যন আছে চ' এনেই আপোনাৰ মেইনলি মই কৈ দিছোঁ আপোনালোকে গ্ৰীণত পাব পাৰ্পলত পাব পিংকত পাব আৰু পিংক এণ্ড হোৱাইট কম্বিনেশ্যনত পাব নিউ ষ্টক হয় 2000 কি ইচ হয় চ' যদি লাগে স্ক্ৰীণশ্বট কৰি মোক হোৱাটছএপ কৰিব এইবোৰ চব নিউ ষ্টক এভেইলেবল হৈছে 2000 হয় আৰু গ্ৰীণ পাব ওৱান্স এগেইন কৈছোঁ ৰিপিট কৰিছোঁ আকৌ এবাৰ গ্ৰীণ পিংক হোৱাইট পিংক কম্বিনেশ্যন এণ্ড এ পাৰ্পল ওৱান লাষ্ট এইখিনি কালাৰে এভেইলেবল আছে চ' যদি লাগে স্ক্ৰীণশ্বট কৰি হোৱাটছএপ কৰিব চ' এতিয়া নেক্সট ষ্টোনৰ কালেকশ্যন অলপলৈ যাওঁ চ' এতিয়া ন ছেকেণ্ড এটা ছেট দেখাওঁ আপোনালোকক ষ্টোনৰ কালেকশ্যন কাইলৈ বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আহি পাবহি অলপ অলপকৈ আপোনালোকৰ শ্ব'ৰুমৰ পৰা লাইভ আহিম ইয়াৰ পৰা নকৰোঁ বাৰু মই চব এদিনতে দেখাই নিদিওঁ নহ'লে বুক হৈ যোৱাৰ পিছত আপোনালোকে আপোনালোকক দেখাবলৈ মোৰ শ্ব'ৰুমত বস্তু এনে থাকিবগৈ চ' এইটো এটা বিৰাটেই ধুনীয়া এটা ইউনিক কালেকশ্যন ৰিষ্টক হৈছে শেষ হৈ গৈছিলে ডিমাণ্ডেবল ছেট বুলি ক'ম এটা কাৰণে ডিমাণ্ডেবল কাৰণ ইয়াৰ ছেটটো জাষ্ট ৱাও কালেকশ্যন হয় ষ্টোনবোৰ ভেৰি বিগ চাইজ হয় এণ্ড দ্য এবভ অল ইয়াৰ ইয়াৰিংছো ইউ কেন চি দ্য ইয়াৰিং চাইজ এণ্ড অল জাষ্ট ৱাও ইয়াৰিংছ যথেষ্ট ধুনীয়া ইয়াৰ ষ্টোনকেইটা বহুত ডাঙৰ ডাঙৰ ষ্টোন ডাঙৰ কাৰণে ইয়াৰ প্ৰাইচো অলপ হাই হ'ব দাম চাই কাম হয় একচুৱেলি এয়া ইয়াৰ ইয়াৰিংছো এনেকুৱা হৈছে এইযোৰ হৈছে ইয়াৰ ইয়াৰিং আৰু এইটো হৈছে ষ্টোনৰ বিগ বিগ চাইজৰ এটা ফিংগাৰিঙৰ চাইজৰ ষ্টোন হয় আৰু ইয়াৰ প্ৰাইচটো হৈছে আপোনালোকে দেখিছে ইয়াৰ চাইজটো কিমান ডাঙৰ চ' ইয়াৰ প্ৰাইচটো আপোনালোকে গমেই পাব 2000 নহয় 3000 নহয় 4000 নহয় প্ৰাইচ ইজ 5800 একৰ্ডিং টু চাইজ এণ্ড দ্য ষ্টোন চাইজ প্ৰাইচটো হৈছে 58 চ' যদি লাগে স্ক্ৰীণশ্বট কৰি হোৱাটছএপ কৰিব 5800 এইটো 58 এনেকুৱা হ'ব ইয়াৰ গলপতাডাল আৰু ইয়াৰ ইয়াৰিংছো আহিব এইটো টাইপৰ এইটো 58 চ' কি ষ্টোনৰ দেখালোঁ এইটো চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰি ল'ব ওৱান পিচ এভেইলেবল আছে আৰু ইয়াৰ কিছুমান ছেট এভেইলেবল হৈছে ইয়াৰ লগত আপোনালোকে চেইন ল'লে চেইনো ল'ব পাৰে বা তাৰ চেল আপোনালোকে লগতে আহে তাৰ চেল আপোনালোকে লগতে পাব এইবোৰ ছেট খুব ডিমাণ্ডেবল ছেট চব এজৰ মানুহে পিন্ধিব পাৰে ধৰক মাহঁতৰ বয়সৰ মানুহে পিন্ধিব পাৰে আইতাহঁতৰ বয়সৰ পিন্ধিব পাৰে কাৰণ এইটো আগৰ ডিজাইনৰ হয় এই বস্তুটো হৈছে আগৰ লুকছ আগৰ ডিজাইনত বনোৱা লুকছ এনেকুৱা চব পেণ্ডেণ্ট আৰু ইয়াৰিং আহিব ইয়াৰিংছো বহুত বেছি ডাঙৰো নহয় যাতে চবেই পিন্ধিব পাৰে এনেকুৱা চিম্পল এটা ইয়াৰিং এনেকুৱা হ'ব ইয়াৰ লগত আপোনালোকে যদি চেইন লয় চেইনবোৰ চাইজ লৈ আছে 200-600 চেইন আছে খালি চব এক্সট্ৰা চাৰ্জ হ'ব গ্ৰান্টেড চেইন হ'ব এইবোৰ কাৰণ ওপৰ চেইনটো আপোনালোকে জানে 2500 ওপৰ হৈ যায় চ' গ্ৰান্টেড চেইন মই দিওঁ আৰু যদি আপোনালোকে চেইন নেলাগে যে মোৰ টাৰ্চেল লাগিব দেন টাৰ্চেল ইজ অলছ' এভেইলেবল এইটো চ' ইয়াৰ প্ৰাইচটো হৈছে 2800 এণ্ড অনলি 3 পিয়াৰ ইজ এভেইলেবল চ' আপোনাৰ যদি লাগে স্ক্ৰীণশ্বট কৰি হোৱাটছএপ কৰিব এনেকুৱা হ'ব আৰু ইয়াৰ 3 পিচে মোৰ ওচৰত এভেইলেবল হৈছে প্ৰাইচটো আপোনালোকক কৈয়ে দিছোঁ 28,800 আৰু এটা সৰু আছে এইটো এইটো 2700 ইয়াৰিংবোৰ চবৰ কিন্তু হেঙিং হৈছে হেঙিং ইয়াৰিং উইল বি লাইক দিছ আপোনাৰ চেইন ল'লে 200 rupees এক্সট্ৰা হ'ব ডেট মিনছ 3000 হ'ব নাইবা 2900 হ'ব চ' যদি লাগে স্ক্ৰীণশ্বট কৰি পটাপট বুকিং কৰিব একদম তিনিটা ষ্টক তিনি পিচহে আছে জাষ্ট দেন দ্য আদাৰ ওৱান গ'জ এইটো মই চেইনডাল জাষ্ট এনেই লগাই থৈছোঁ আপোনালোকৰ চেইন ইয়াতকৈ এইটোকৈ একদম লেংথ ৱাইজ চেইন এইডাল একদম 600 চেইন বহুত দীঘল নেভেললৈকে আছে চাব পাৰে ইয়াতকৈ সৰু সৰু চেইন পায় এইবোৰ 200 পৰা আছে মই ইয়াত এনেই লগাই থৈছোঁ লকেটটো স্পেচিয়েলি মই লকেটটো দেখাইছোঁ এইটো হৈছে লকেট আৰু ইয়াৰ ইয়াৰিংছযোৰ আহিব একদম চিম্পল চাইজৰ এনেকুৱা হ'ব এইটো আৰু ইয়াৰ প্ৰাইচটো হৈছে এইটো ইয়াৰ প্ৰাইচটো 2500 অকল এই লকেটটো উইথ ইয়াৰিং 2500 চেইন ল'লে 200 rupees এক্সট্ৰা আৰু টাৰ্চেল লগতে আহিব ইয়াৰ অকল ওৱান পিচ এভেইলেবল আছে আৰু এটা আছে বহুত ধুনীয়া এইটো সেইটোতকৈ অলপ ডিফাৰেণ্ট হয় চাইজটো ইয়াৰ বিগ হয় ইয়াৰিংছযোৰ ইয়াৰ বিগ হয় এয়া আৰু ইয়াৰ প্ৰাইচটো হৈছে এইটো ইয়াৰ প্ৰাইচটো হৈছে 28,800 চাইজ ইজ দি বিগ ওৱান ডাঙৰ হ'ব চাইজটো বহুত ডাঙৰ বেনা টাইপ হয় বিৰাট ধুনীয়া চেইন ল'লে 200 rupees এক্সট্ৰা চ' এইকেইটা ছেট দেখালোঁ মই তাৰপাছত অকল ওৱান পিচ ষ্টোনৰ এটা লকেট এণ্ড ৰিং আছে এইটো
বিৰাট ডাঙৰ এটা ষ্টোনৰ লকেট হয়, বিৰাট ডাঙৰ নহয় একচুৱেলি মিডিয়াম চাইজৰ। এইযোৰ হৈছে ইয়াৰ ইয়াৰিং, ইয়াৰিংযোৰ এনেকুৱা হ'ব। আৰু ইয়াৰ প্ৰাইচটো হৈছে, ইয়াৰ প্ৰাইচটো হৈছে 2800, চেইন ল'লে আপোনালোকে 3000 হ'ব। তো ইয়াৰ প্ৰাইচটো হৈছে 2800, চেইন ল'লে আপোনালোকে 3000 হ'ব গ্ৰান্টেড চেইন। আৰু যদি চেইন নলয় তেতিয়াহ'লে ইয়াৰ প্ৰাইচটো হ'ব 2800, টাৰ্চেল থাকিব ইয়াৰ লগত, পিংক ষ্টোন অকল এপিছে আছে দেই, যোনে বিক কৰিব। নেক্সট আৰু এটা ছেট দেখাই দিছোঁ মই, এইটো হৈছে এনেকুৱা হ'ব, এইটো দিছ ওৱান ইজ অলছ' ছিংগল পিচ এভেইলেবল। এইটো ডিজাইনৰ অকল ওৱান পিচে এভেইলেবল আছে। ইয়াৰ ষ্টোন উইল বি লাইক দিছ, এনেকুৱা হ'ব বিগ চাইজৰ, আৰু ষ্টোনটো এনেকুৱা টাইপৰ হ'ব বিগ চাইজ, আৰু ইয়াৰ ইয়াৰিংযোৰ এনেকুৱা হ'ব। আৰু ইয়াৰ প্ৰাইচটো হৈছে 2800, 2800, অনলি ছিংগল পিচ এভেইলেবল। চ' যদি লাগে স্ক্ৰীনশ্বট কৰি মই হোৱাটছএপ কৰিব। চ' আৰু এটা দেখাইছোঁ ডুগডুগি, অনলি ছিংগল পিচ, ডুগডুগি ইজ অলছ' ছিম্পল ছিংগল পিচ। এইবোৰ চব পেণ্ডেণ্ট দেখাই আছোঁ খালি দেই, এইবোৰ চব পেণ্ডেণ্ট হয়। ইয়াৰ লগত চেইন ল'লে 200 rupees এক্সট্ৰা হয়, টাৰ্চেল লগত ফ্ৰী পাব। আৰু এইযোৰ হৈছে ইয়াৰিং, ইয়াৰিংযোৰ বহুত ধুনীয়া, ইয়াৰ ইয়াৰিংযোৰ এনেকুৱা টাইপৰ আহিব, আৰু পেণ্ডেণ্টটো এনেকুৱা টাইপৰ আহিব। চেইন ল'লে আপোনালোকে ইয়াৰ 3000 হ'ব, আৰু চেইন নল'লে 2800 অনলি এইটো। চ' যদি লাগে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। ষ্টোনৰ এইখিনি কালেকশ্যনেই মই দেখালোঁ। আৰু এটা বৰ মৰম লগা চিম্পল ছেট দেখাইছোঁ, একেবাৰে ষ্টোন পেণ্ডেণ্ট, যদি আপোনালোকে এনেই ইউজ কৰিব পাৰে। এইটো চিম্পল পেণ্ডেণ্ট হৈছে এনেকুৱা, ইয়াৰিংযোৰ এনেকুৱা হ'ব, একদম মৰম লগা এটা চিম্পল ছেট। প্ৰাইচো বৰ বেছি নহয়, অনলি 2000, এইটো এনেকৈ আপোনালোকে লগাই পেলাই পিন্ধিব পাৰে ওপৰৰ ডিঙিত, 2000 অনলি। চ' যদি লাগে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। ষ্টোনৰ কালেকশ্যন দেখাই দিলোঁ এটলিষ্ট এণ্ড লাষ্ট, আৰু এটা ষ্টোনৰ দেখাই দিছোঁ, এপিচ আছে অকল। ইয়াৰ লগত ইয়াৰিংযোৰ মই কাষ্টমাইজ কৰি দিছোঁ, কাৰণ এই ছেটটো ইয়াৰিংযোৰ মোৰ ওচৰত এক্সট্ৰা থাকি গ'ল। ছেটটোতো এনেকুৱা আহিব, গলপতা এনেকুৱা টাইপৰ আহিব, আপুনি জানে আপোনালোকে 2500 ছেট হয় এইবোৰ। বাট ইয়াৰ ইয়াৰিংযোৰ কাষ্টমাইজ কৰি দিছোঁ, এনেকুৱা টাইপৰ আহি গৈছে, অলপ ইউনিক টাইপৰ। চ' ইয়াৰ প্ৰাইচটো আপোনালোকে 38 হৈ যাব, 3800 বিকজ অফ দি ইয়াৰিং, ইয়াৰিংযোৰ কাৰণে 2800 হ'ল, অ 38 চৰি। চ' যদি ইয়াৰিং যদি লাগে তো 30টা ল'ব পাৰিব, অকল এপিছে এভেইলেবল আছে। চ' কি আজি ইমানখিনি ষ্টেট কালেকশ্যন দেখালোঁ, যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব, মোৰ নম্বৰ অলৰেডি ইয়াতে দি দিয়া থাকিব। আৰু পাৰিলে আপোনালোকে মোৰ নম্বৰটো ছেভ কৰি থ'ব, যাতে আপোনালোকে ৰেগুলাৰ আপডেটছবোৰ পাই যাব ষ্টেটাছত। ষ্টেটাছত উইথ প্ৰাইজ মই দি দিওঁ নতুন কালেকশ্যনো কি কি আহিছে, আৰু মোৰ ফেচবুক পেজ আছে ৰাজেশ্ৰীজ কালেকশ্যন, ফ'ল' কৰিব। আৰু মোৰ ইনষ্টাগ্ৰাম আছে RBC1/23, RBC2 মোৰ ল'গ' যিটো মোৰ মানে তাত আপোনাৰ নাম হয়, টেগ হয়, সেইটো হৈছে RBC। চ' অ'কে ইমানখিনি ক'লোঁ। চ' যদি লাগে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব। আৰু এটা আজি ক'বলৈ মানে এনেই কৈ দিছোঁ আৰু, এটা মোৰ পাৰ্চনেল চেনেল আছে ৰাইচিছ পাৰ্চনেল চেনেল বুলি, জাষ্ট এনি ফৰ লাইফষ্টাইল এণ্ড এক্সেট্ৰা এক্সেট্ৰা, যদি সেইটোতো আপোনালোকে ছাবস্ক্ৰাইব কৰিব বিচাৰে দেন ইউ কেন ছাবস্ক্ৰাইব অলছ' চ' অ'কে আজি মানে ক'লোঁ। নেক্সট আকৌ আহি এটা ধুনীয়া নতুন নতুন কালেকশ্যন লৈ আহি থাকিম। চ' ছাবস্ক্ৰাইব কৰিব এণ্ড ডু শ্বেয়াৰ। চ' টিল দেন, বাই, গুড নাইট।